চৰম বিশৃংখলতাত বিজেপি, দুই মূৰত আৰ এছ এছ বিজেপি, দুই ম'হৰ যুঁজত মৰণ হৈছে যোগীৰ, এইবাৰ উত্তৰ প্ৰদেশ উদ্ধাৰৰ দায়িত্ব লৈছে আৰ এছ এছে। দেশৰ অষ্টাদশ লোকসভাৰ ফলাফল ওলাল, ফলাফলে অভাৱনীয়ভাৱে হতাশ কৰিলে বিজেপিক। অৱশ্যে বিজেপি বুলি ক'লে ভুল কৰা হ'ব, খাইকৈ এই ফলাফলে হতাশ কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু গৃহমন্ত্ৰী অমিত শ্বাহক। উত্তৰ প্ৰদেশৰ ফলাফলক লৈ চলিছে মন্থন, বিভিন্নজনে এই শোচনীয় পৰাজয়ৰ বিভিন্ন কাৰণ দৰ্শাইছে। ইতিমধ্যে বিজেপিয়ে নিজাববীয়াকৈ চলাইছে সমীক্ষা। বিজেপিয়ে নিজাববীয়াকৈ চলোৱা সমীক্ষাত এটা কথা স্পষ্ট হৈছে যে দলটোৱে যিটো হাৰত ইমান দিনে সবাতোকৈ শৃংখলাবদ্ধ দল বুলি দম্ভালি মাৰি আছিল, সেয়া আচলতে প্ৰকৃতাৰ্থত হৈ থকা নাই। দলৰ ভিতৰত বৃদ্ধি পাইছে হিংসা, বিদ্বেষ, অৰি আউৰি। আগৰ দৰে কেন্দ্ৰীয় নেতৃত্বৰ নিৰ্দেশ নতশিৰে মানি লোৱাৰ দিন আৰু নাই। এতিয়া দলৰ বিৰুদ্ধেই মাত মাতিছে দলৰে এচামে, দলত থাকিও দলতেই সিন্ধি দিছে অন্য এটা চামে। উত্তৰ প্ৰদেশত দলীয় নেতাৰ পৰাজয়ৰ আঁৰত লুকাই আছে দলৰ সাংসদ, বিধায়ক তথা মন্ত্ৰীৰ অসহযোগিতা। বিজেপিৰ দৰে এটা সক্ৰিয় আৰু কৌশলী দলে এটা কথা ভালদৰে উপলব্ধি কৰিছে যে বাহিৰা শত্ৰুক পৰাভূত কৰিব পাৰি, নিয়ন্ত্ৰণো কৰিব পাৰি, কিন্তু দলৰ ভিতৰত থাকি শত্ৰুতা কৰাসকলক কোনো প্ৰকাৰে নিয়ন্ত্ৰণ কৰিব নোৱাৰি, কাৰণ এওঁলোকে নিজে দলটো এৰি নোযোৱালৈকে এনেধৰণৰ কামবোৰ সকীয়নেৰে নিৰ্মূল কৰিব নোৱাৰি। ইফালে প্ৰধানমন্ত্ৰী মোদী আৰু কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে উত্তৰ প্ৰদেশৰ ফলাফলৰ গইনা লৈ মুখ্যমন্ত্ৰী পদৰ পৰা অপসাৰণ কৰিব খুজিছে যোগী আদিত্যনাথক। ইমান দিনে যোগী আদিত্যনাথক চকুৰ কুটা দাঁতৰ শাল হিচাপে বিবেচনা কৰি আহিছিল মোদী শ্বাহে। গতিকে উত্তৰ প্ৰদেশৰ ফলাফল আৰু পৰৱৰ্তী পৰ্যায়ত প্ৰকাশ পোৱা প্ৰতিবেদনে মোদী শ্বাহক উৎসাহিত কৰিছে, কিন্তু মোদী শ্বাহৰ সম্পূৰ্ণ বিপৰীত মেৰুত অৱস্থান কৰিছে আৰ এছ এছে। আৰ এছ এছ নেতৃত্বই বুজি উঠিছে উত্তৰ প্ৰদেশৰ শোচনীয় ফলাফলৰ আঁৰত আছে গুজৰাটী লবিৰ ৰণকৌশল। গৃহমন্ত্ৰী অমিত শ্বাহে কাৰো হকা বাধা নুশুনি নিজৰ খেয়ালখুচি মতে প্ৰাৰ্থিত্ব প্ৰদান কৰিছিল গৰিষ্ঠ সংখ্যক প্ৰাৰ্থীক। আনকি মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে বাধা দিয়া লোকক প্ৰাৰ্থিত্ব দি আদিত্যনাথৰ অনুৰোধক প্ৰত্যাখ্যান কৰি এক প্ৰকাৰ ভেঙুচালি কৰিছিল অমিত শ্বাহে। সেয়ে আৰ এছ এছে বিজেপিৰ পৰাজয় সম্পৰ্কত যুগুতোৱা শেহতীয়া প্ৰতিবেদনক বিশেষ গুৰুত্ব সহকাৰে নলৈ সংগঠনটোৱে নিজাববীয়াকৈ বিজেপিক উদ্ধাৰৰ প্ৰচেষ্টা হাতত লৈছে। তাৰ বাবে ৰাজ্যখনৰ 80 জিলাতে আৰম্ভ কৰিছে বিভিন্ন শিবিৰ। ৰাজ্যখনৰ উত্তৰাঞ্চলত বিজেপিৰ প্ৰদৰ্শন অত্যন্ত শোচনীয় আছিল, সেয়ে সংঘৰ 100 বছৰীয়া প্ৰতিষ্ঠা দিৱসৰ লগত সংগতি ৰাখি জিলাই জিলাই আৰম্ভ কৰিছে শিবিৰ। তদুপৰি বিভিন্ন জিলাত প্ৰান্তীয় পদাধিকাৰ নিযুক্তি দিয়া হৈছে। আৰ এছ এছ নেতৃত্বই উপলব্ধি কৰিছে যে উত্তৰ প্ৰদেশত দলিত, পিছপৰা আৰু অতি পিছপৰা শ্ৰেণীৰ ভোট লাভ নকৰিলে বিজেপিয়ে। সেয়ে সেইবোৰ অঞ্চলত আৰ এছ এছে নিজৰ ভেটি শক্তিশালী কৰাৰ বাবে চেষ্টা অব্যাহত ৰাখিছে। উল্লেখ্য যে বিগত লোকসভা নিৰ্বাচনত বিজেপিয়ে 80খন আসনৰ ভিতৰত মাত্ৰ 33খন আসন লাভ কৰিছিল। তাৰ বিপৰীতে সমাজবাদী পাৰ্টীয়ে 2019 চনৰ নিৰ্বাচনত মাত্ৰ 5খন আসন লাভ কৰিছিল, কিন্তু এইবাৰ এই আসন বৃদ্ধি হৈ 37খন। ঠিক সেইদৰে কংগ্ৰেছৰো আসন 1খনৰ পৰা বৃদ্ধি পাই 6খন। নিউজ ডেস্ক ৰিপৰ্ট, দ্য ক্ৰছ কাৰেণ্ট।